নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আমি অসম পুলিচ, অসমৰ স্বাস্থ্য বিভাগ আৰু অসমৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰয়োজনীয় কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। কুৱেশ্যন ওৱান, অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ গীতটি কিমান চনত প্ৰকাশিত হৈছিল? উত্তৰ হ'ব এ, অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ গীতটি 1909 চনত প্ৰকাশিত হৈছিল। কুৱেশ্যন টু, অ মোৰ আপোনাৰ দেশ গীতটি কোনখন আলোচনীত প্ৰথম প্ৰকাশ হৈছিল? উত্তৰ হ'ব বি, অ মোৰ আপোনাৰ দেশ গীতটি বাহী আলোচনীত প্ৰথম প্ৰকাশ হৈছিল। কুৱেশ্যন থ্ৰী, অ মোৰ আপোনাৰ দেশ গীতটি বাহী আলোচনীত প্ৰথমে কি নামেৰে প্ৰকাশ হৈছিল? উত্তৰ হ'ব ডি, অ মোৰ আপোনাৰ দেশ গীতটি বাহী আলোচনীত প্ৰথমে মোৰ দেশ নামেৰে প্ৰকাশ হৈছিল। কুৱেশ্যন ফ'ৰ, অ মোৰ আপোনাৰ দেশ গীতটি কেতিয়া অসমৰ জাতীয় সংগীত ৰূপে গ্ৰহণ কৰা হৈছিল? উত্তৰ হ'ব বি, অ মোৰ আপোনাৰ দেশ গীতটি 1928 চনত অসমৰ জাতীয় সংগীত ৰূপে গ্ৰহণ কৰা হৈছিল। কুৱেশ্যন ফাইভ, হলং গছক অসম চৰকাৰে কেতিয়া ৰাজ্যিক বৃক্ষ হিচাপে স্বীকৃতি প্ৰদান কৰিছিল? উত্তৰ হ'ব বি, 2003 চনৰ 4 এপ্ৰিল তাৰিখে হলং গছক অসম চৰকাৰে ৰাজ্যিক বৃক্ষ হিচাপে স্বীকৃতি প্ৰদান কৰিছিল। কুৱেশ্যন ছিক্স, দেওহাঁহক অসম চৰকাৰে কেতিয়া ৰাজ্যিক পক্ষী হিচাপে স্বীকৃতি প্ৰদান কৰিছিল? উত্তৰ হ'ব বি, 2003 চনৰ 4 এপ্ৰিল তাৰিখে দেওহাঁহক অসম চৰকাৰে ৰাজ্যিক পক্ষী হিচাপে স্বীকৃতি প্ৰদান কৰিছিল। কুৱেশ্যন ছেভেন, কিমান চনৰ পৰা শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হৈছিল? উত্তৰ হ'ব চি, 1986 চনৰ পৰা শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হৈছিল। কুৱেশ্যন এইট, শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা প্ৰথম ব্যক্তি কোন আছিল? উত্তৰ হ'ব বি, শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰা প্ৰথম ব্যক্তি আছিল কীৰ্তিনাথ হাজৰিকা। কুৱেশ্যন নাইন, কিমান বছৰ বা তাতকৈ অধিক বয়সৰ ব্যক্তিক শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হয়? উত্তৰ হ'ব ডি, 50 বছৰ বা তাতকৈ অধিক বয়সৰ ব্যক্তিক শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হয়। কুৱেশ্যন টেন, কিমান চনত ভাৰতত ডাক সেৱাৰ প্ৰৱৰ্তন কৰা হৈছিল? উত্তৰ হ'ব বি, 1837 চনত ভাৰতত ডাক সেৱাৰ প্ৰৱৰ্তন কৰা হৈছিল। কুৱেশ্যন ইলেভেন, ভাৰতৰ উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান বছৰ? উত্তৰ হ'ব চি, ভাৰতৰ উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল হ'ল 5 বছৰ। কুৱেশ্যন টুৱেল্ভ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আৰম্ভণিতে কি নাম আছিল? উত্তৰ হ'ব ডি, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আৰম্ভণিতে নাম আছিল অসম উচ্চ ন্যায়ালয়। কুৱেশ্যন থাৰ্টিন, অসম উচ্চ ন্যায়ালয়ৰ নাম কেতিয়া গুৱাহাটী উচ্চ ন্যায়ালয় কৰা হৈছিল? উত্তৰ হ'ব বি, অসম উচ্চ ন্যায়ালয়ৰ নাম 1971 চনত গুৱাহাটী উচ্চ ন্যায়ালয় কৰা হৈছিল। কুৱেশ্যন ফ'ৰ্টিন, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখনৰ দিশ আৰু প্ৰস্থৰ অনুপাত কিমান? উত্তৰ হ'ব এ, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখনৰ দিশ আৰু প্ৰস্থৰ অনুপাত হ'ল 3:2। কুৱেশ্যন ফিফটিন, বন্দে মাতৰম গীতটি প্ৰথমবাৰ কেতিয়া গোৱা হৈছিল? উত্তৰ হ'ব বি, বন্দে মাতৰম গীতটি প্ৰথমবাৰ 1896 চনত গোৱা হৈছিল। কুৱেশ্যন ছিক্সটিন, ভাৰত চৰকাৰে ঘোষণা কৰা অন্তিম তথা তেতিয়াৰ 29তম ৰাজ্যখনৰ নাম কি? উত্তৰ হ'ব বি, ভাৰত চৰকাৰে ঘোষণা কৰা অন্তিম তথা তেতিয়াৰ 29তম ৰাজ্যখনৰ নাম হ'ল তেলেংগানা। কুৱেশ্যন ছেভেণ্টিন, তেলেংগানা কেতিয়া ভাৰতৰ ৰাজ্য হিচাপে গঠন হৈছিল? উত্তৰ হ'ব বি, 2014 চনত তেলেংগানা ভাৰতৰ ৰাজ্য হিচাপে গঠন হৈছিল। কুৱেশ্যন এইটিন, বৰ্তমান ভাৰতৰ ৰাজ্য কিমানখন? উত্তৰ হ'ব বি, বৰ্তমান ভাৰতৰ ৰাজ্য হ'ল 28খন। কুৱেশ্যন নাইনটিন, কাৰ্যকালতে মৃত্যুবৰণ কৰা ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি?
উত্তর হব এ কার্যকালতে মৃত্যুবরণ করা ভারতের প্রথম প্রধানমন্ত্রীজনের নাম হল জওয়াহরলাল নেহরু। কোয়েশন 20, ভারতের উচ্চতম ন্যায়ালয়ের প্রথমজন মুখ্য ন্যায়াধীশের নাম কি আছিল? উত্তর হব সি ভারতের উচ্চতম ন্যায়ালয়ের প্রথমজন মুখ্য ন্যায়াধীশের নাম আছিল হরিলাল জে কানিয়া। কোয়েশন 21, ভারতের প্রথম মহিলা মুখ্যমন্ত্রী কোন আছিল? উত্তর হব এ ভারতের প্রথম মহিলা মুখ্যমন্ত্রী আছিল সুচেতা কৃপলানী। কোয়েশন 22, ভারতের প্রথম মহিলা মুখ্যমন্ত্রী সুচেতা কৃপলানী কোনখন রাজ্যের মুখ্যমন্ত্রী আছিল? উত্তর হব ডি, ভারতের প্রথম মহিলা মুখ্যমন্ত্রী সুচেতা কৃপলানী উত্তর প্রদেশের মুখ্যমন্ত্রী আছিল। কোয়েশন 23, সুচেতা কৃপলানী কোন সনত উত্তর প্রদেশের মুখ্যমন্ত্রী হয়েছিল? উত্তর হব এ 2 অক্টোবর 1963 সনত সুচেতা কৃপলানী উত্তর প্রদেশের মুখ্যমন্ত্রী হয়েছিল। কোয়েশন 24, সিটি অফ টেম্পলস বলে কোনখন ঠাইক কোয়া হয়? উত্তর হব বি, বারাণসীক সিটি অফ টেম্পলস বলে কোয়া হয়। কোয়েশন 25, ভারতের সর্বোচ্চ অসামরিক সন্মানটোর নাম কি? উত্তর হব এ, ভারতের সর্বোচ্চ অসামরিক সন্মানটোর নাম হল ভারতরত্ন বটা। ভিডিওটি চাই যদি আপনার ভাল লাগিল তেনেহলে ভিডিওটি একটা লাইক কমেন্ট আর ভিডিওটি শেয়ার করে দিব আর শেষত এই চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি প্রেস করে দিব। তেনেহলে আজিলে ইমানে, আকৌ লগ পাম আপনার একটা নতুন ভিডিওর সহ। ধন্যবাদ।